to my channel. তো আজি আমি যাইছো শপিং মল ড্রেস কিনিব কারণে মোর বার্থডে কারণে তেনতে আৰু আমাৰ হেণ্ড চেনিটাইজাৰ হৈ গ'ল ইতিয়া ভিতৰত যাইছোঁ আৰু ইয়া হয় মোৰ এজৰ মানে 8 to 16 ইয়াৰ্ছৰ এইখিনি আৰু এতিয়া আমি কি কিনো চাই থাকক Guys, sadly, more white jeans to 9. More all time favorite. However, next time I have some asylum, Jodi Palmer is soaking. Aru guys, I have a new item. I have a trial. I have a trial. I have a trial. I have And sorry guys, my trial no try for it. Apne log dekha manwa rilu. Kintu ma khoro jai. Apne log ek dress to dekha dim. Aru mai log dekha top dekha kini. Hitu apne log dekha dim.
আৰু গাইজ মানে কি ক'ম, বাহিৰত লাইটছ বিলাক ৰেইলিংছ ট্ৰিজ বিলাক ইমান ভালকৈ লাইট দি সজাইছে ন, আৰু এইবিলাক লাইট মানে চেফ হয় মানে কিডছৰ কাৰণে চেফ, আপুনি চুলে একো নহয়, মই চুই আছোঁ কিন্তু একোৱে হোৱা নাই, আৰু ট্ৰিজ বহুত আছে, প্লেণ্টছ বহুত আছে, লগতে এতিয়া আমি যাম, আৰু লগতে ইয়াৰ চাওক ব্লু লাইটছ দি দিছে ট্ৰিজ, এয়া এইটো মই আপোনাক দেখাই দিছিলোঁ, তাৰ পৰা মেক্স যাক লেখা আছে টাইম স্কোৱাৰৰ ওপৰত আছে চিনেমা হল, কাৰ্নিভেল এতিয়া আমি ঘৰত যাওঁ, ঘৰত যাই আছোঁ আপোনাক লগ পাইছোঁ, লাইট আমি ঘৰত আহি পালোঁ, এতিয়া আৰু ছেকেণ্ড ফ্ল'ৰ এটা টপ হয় সেইটো লগত পেৰিং কৰি পিন্ধো আমি, বাকী কাৰণে এইটাই জাষ্ট আৰু পিছত চাই কিনিম, তেন্তে আজি ব্লগটো এইখিনিয়ে, ভাল লাগিলে ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে থাকা বেল আইকনটো প্ৰেছ কৰিব, বাই বাই।